বানপানীৰ পিছত এতিয়া খহনীয়াই কাল ৰূপ ধাৰণ কৰিছে শোণিতপুৰ জিলাৰ বৰচলা সমষ্টিৰ এক নং বচা শিমলু অঞ্চলত খহনীয়াৰ কবলত পৰিছে বহু পৰিয়ালৰ ঘৰ দুৱাৰ আৰু গুৰুত্বপূৰ্ণ এটা পথ আৰু এই পথটো এতিয়া জাহ গৈছে ব্ৰহ্মপুত্ৰৰ খহনীয়াত বহু পৰিয়ালে এতিয়া নিজৰ ঘৰ দুৱাৰ ভাঙি নিৰাপদ স্থানলৈ গতি কৰিছে এই এক নং বচা শিমলু অঞ্চলত কিন্তু নিৰ্বিকাৰ ভূমিকা পালন কৰিছে ৰাজ্যৰ জলসম্পদ বিভাগ খহনীয়া প্ৰতিৰোধৰ কাৰণে এই মুহূৰ্তলৈকে বিশেষ পদক্ষেপ গ্ৰহণ কৰা নাই বৰচলাৰ এক নং বচা শিমলু অঞ্চলত আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে বৰচলাৰ বচা শিমলু অঞ্চলত আৰু বচা শিমলু অঞ্চলত এতিয়া এনেধৰণে খহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে চপৰা চপৰে খহিছে ব্ৰহ্মপুত্ৰৰ গৰা আৰু খহনীয়াৰ কবলত পৰি বহু পৰিয়ালে নিজৰ ঘৰ দুৱাৰ এতিয়া নিৰাপদ স্থানলৈ ভাঙি যোৱা পৰিলক্ষিত হৈছে এইসমূহ গছ গছনি সকলো যা গৈছে ব্ৰহ্মপুত্ৰৰ খহনীয়াত আৰু এইসকল পৰিয়াল এইসকল পৰিয়ালে এতিয়া নিজৰ ঘৰ দুৱাৰ ভাঙি নিৰাপদ স্থানলৈ যোৱা পৰিলক্ষিত হৈছে বহু পৰিয়ালৰ ঘৰ দুৱাৰ ইতিমধ্যে যা গৈছে ব্ৰহ্মপুত্ৰৰ এই কালৰূপী খহনীয়াত উল্লেখযোগ্য যে ব্ৰহ্মপুত্ৰৰ বাহনি পানীয়ে এই অঞ্চলটো প্লাৱিত কৰিছিল আৰু বান পৰিস্থিতি উন্নত হোৱাৰ পিছত এতিয়া খহনীয়াই কালৰূপ ধাৰণ কৰিছে এই অঞ্চলটোত আৰু এইসকল লোক এইসকল লোক এতিয়া নিৰাপদ স্থানলৈ যোৱা পৰিলক্ষিত হৈছে কাৰণ তেওঁলোকৰ ঘৰ দুৱাৰ সকলো যা গৈছে ব্ৰহ্মপুত্ৰৰ এই ভয়ংকৰ খহনীয়াত আৰু এই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে নিজৰ সপোনৰ ঘৰখন এনেধৰণে এতিয়া ভাঙি অন্য ঠাইলৈ যোৱাৰ প্ৰস্তুতি চলাইছে এইসকল খহনীয়া আক্ৰান্ত লোকে এইসমূহ নিজৰ ঘৰ ঘৰ এনেধৰণে ভঙা পৰিলক্ষিত হৈছে যিহেতু খহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে এক নং বচা খিমলু অঞ্চলত আৰু এই ঘৰ এতিয়া এনেধৰণে ভাঙি তেওঁলোকে নিৰাপদ স্থানলৈ যোৱাৰ বাবে এনেধৰণে সাজু হৈছে এয়া বৰচলাৰ এক নং বচাখিমলু অঞ্চলৰ এই পকীঘৰো আচলতে তেওঁলোকে এতিয়া ভাঙিব মই কথা পাতিম এই ঘৰৰ আচলতে গৰাকী দাদা ক'ত যাব এতিয়া এতিয়া খুজিছোঁ মাটি যাবৰ কাৰণে মাথৰিতে থাকিব লাগিব এইফালে আমাৰ গৰখনে চব কিছু লৈ গ'ল এতিয়া থাকিবলৈ জাগাই নাই মাটি মাটিবৰি আছিলে সেইবিলাক চব লৈ গ'ল এতিয়া গড় দৰটো ভাঙি আছোঁ সেইখিনি ভাঙি আমাৰ মাথৰি যাবলৈ হৈছে মাথুৰিত থাকিব লাগে অঁ খহনীয়া বহুত বেছিকৈ বহুত বেছি হৈছে বানপানীৰ পিছত এতিয়া খহনীয়া হৈছে বানপানীতো বহুত বানপানী হৈছে এই পিছত আমি ৰিলিফ চিলিফো পোৱা নাই এনেকৈ হৈছে এতে ঘর ভাঙি যাব এতে ঘর ভাঙি যাব লাগিছে কোন মানু আহিছে না খবর লবলৈ এমএলএ খবর লৈ এমএলএ চলে আহানাই তো আহানাই আহানাই কোন আহায় কোন আহানাই ছাত্রছন্তায়ও পার্টি আহিছিল হয় এদিন আহি গোল আৰু একো দিয়া নাই আমাৰ একো দিয়া নাই দিছিল এদিন মানে কিবা সেরা মুৰিয়ে কিবা এটা দিছিল দিয়া पैसा തര নাই আহ কি ক'ব আমি কম সরকারে জেনে দৰে নদী গৰাখনিয়া কৰি প্রায় 500 মানুহক অগৰিহীন বনাইছে এতিয়া এই বিলাক মাটিহীন বেটিহীন হৈ পৰিছে আমি চৰকাৰক আহ্বান কৰিম যে আপোনালোকে যেনেদৰে অভয়াৰণ্যসমূহক আপোনালোকৰ সম্পদ বুলি ধৰি লওক নদীক আপোনালোকৰ নিজৰ সম্পদ বুলি ধৰি লয় তেনেদৰে আপোনালোকৰ সম্পদে মানুহৰ ঘৰ দুৱাৰসমূহ ভাঙি আছে ক্ষতি কৰি আছে তেওঁলোকক উপযুক্ত ক্ষতিপূৰণ পাব লাগে সেইটো আমি চৰকাৰক দাবী জনাম নিশ্চয়কৈ এনেধৰণে যি ব্ৰহ্মপুত্ৰৰ খহনীয়াই এই অঞ্চলটোত এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু এইসকল লোক এতিয়া নিজৰ ঘৰ দুৱাৰ ভাঙি নিৰাপদ স্থানলৈ যোৱাৰ বাবে এনেধৰণে সাজু হৈছে যিহেতু ব্ৰহ্মপুত্ৰৰ যি খহনীয়া এই খহনীয়া এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে এক নং বচাখিমলু অঞ্চলত আৰু নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি এই দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে এক নং বচা শিমলু অঞ্চলৰ এনেধৰণে খহনীয়াই আচলতে এইসকল পৰিয়ালৰ দিশ বিদেশ হেৰুৱাইছে তেওঁলোকে ঘৰ দুৱাৰ ভাঙি এতিয়া নিৰাপদ স্থানলৈ যোৱাৰ বাবে সাজু হৈছে দাদা ক'ত যাব এতিয়া ক'ত যাম এতিয়া যাবাতো জাগাই নাই নহয় ইয়াতে থাকিম আৰু ক'ত যাম একো নাই লোক এতিয়া এনেধৰণে ট্ৰেক্টৰত আচলতে যি ঘৰৰ যিসমূহ সা সামগ্ৰী এই সা সামগ্ৰীসমূহ এনেধৰণে সাজু কৰিছে ইয়াত লৈ পেলাই তেওঁলোকে নিৰাপদ স্থানত যাব অভিযোগ উত্থাপন হৈছে যে এই অঞ্চলটোত খহনীয়া প্ৰতিৰোধৰ বাবে যেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে তেনেধৰণে কিন্তু বিভাগীয় কৰ্তৃপক্ষই ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু সেনেধৰণে এইসকল লোক এতিয়া সু বুজাৰিছে বিভাগীয় কৰ্তৃপক্ষ আৰু স্থানীয় বিধায়কৰ বিৰুদ্ধে